জুবিনৰ গীতে মুহিলে বিদেশী বিহুৱতীক। হেঁপাহ পলুৱাই নাচিলে জুবিনৰ প্ৰতিটো গীতত। স্থান গণেশগুৰিৰ ৰঙালী বিহু সন্মিলন। পহিলা বহাগৰ দিনা জুবিনৰ অনুষ্ঠান চাবলৈ গণেশগুৰিৰ বিহুতলীত বীৰ দি বাট নোপোৱা ভিৰ। সময়মতে মঞ্চত উঠিল খেয়ালি মনৰ জুবিন। পৰিৱেশন কৰি গ'ল এটাৰ পিছত আনটো জনপ্ৰিয় গীত। কিন্তু হঠাৎ মঞ্চত উঠিল এগৰাকী আমেৰিকান মহিলা। গণেশগুৰি ৰঙালী বিহু কমিটিয়ে আমেৰিকান মহিলাক সম্ভাষণ জনালে গামোচা আৰু জাপিৰে। আচলতে প্ৰতিজন অসমীয়াৰ দৰে সাতসাগৰ তেৰ নদীৰ সিপাৰৰ পৰা অহা এই আমেৰিকান মহিলাগৰাকীও মুগ্ধ হ'ল জুবিনৰ গীতৰ মায়াবী সুৰত। মহিলাগৰাকীৰ লগত মঞ্চতে চিনাকি হ'ল জুবিন গাৰ্গ। তাৰ পিছতে জুবিনে গাই যোৱা এটাৰ পিছত আনটো জনপ্ৰিয় গীতত হেঁপাহ পলুৱাই নচা দেখা গ'ল আমেৰিকান মহিলাগৰাকীক। কিন্তু ইয়াতে শেষ নহ'ল দুয়োৰে মাজৰ বন্ধুত্ব। এটা বিহু শিকি লৈছা, এই লতাশিলতো নাচিছে, ইয়াতো নাচিছে। সদায়ে প্ৰতিটো ক্ষেত্ৰত বহল মনৰ পৰিচয় দিয়া জুবিনে নিৰাশ নকৰিলে নতুন অনুৰাগীগৰাকীক। একবিংশ শতিকাৰ প্ৰেম কাহিনী। অনুষ্ঠান সমাপ্ত হোৱাৰ পিছতে হাজাৰ হাজাৰ অনুৰাগীৰ ভিৰ ফালি আমেৰিকাৰ মহিলাগৰাকীক বিচাৰি জুবিন উপস্থিত হ'ল গণেশগুৰিৰ উৰণীয়া সেতুৰ তলত। জুবিনৰ পিছে পিছে হাজাৰ হাজাৰ অনুৰাগীৰ ভিৰ। মাজনিশা জুবিনক ৰাজপথত পাই আগুচি ধৰিলে অনুৰাগীসকলে। অৱশেষত আমেৰিকাৰ অনুৰাগীগৰাকীক বিচাৰি পালে জুবিন গাৰ্গে। আকাশ হাজৰিকা, ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।